কবি পবন ভট্টাচার্যর রচনা আপুনৰো আপুন। মই মুখ চিনি পোৱা বহু বছৰ হল, আইৰ কোচত থাকি বুকুৰ উম লোৱাৰ পৰাই মই মুখ চিনি পাওঁ। শিশু হৈ থাকোঁতে মই বহুতক চিনি পাইছিলোঁ, মোৰ দৰেই। আমাৰ চিনাকিত নাছিল কোনো আনুষ্ঠানিকতা। তেতিয়া মোৰ ভোক লাগিলে সিহঁতৰো লাগিছিল, মোৰ পিয়াহ লাগিলে সিহঁতৰো লাগিছিল, মই হাঁহিলে সিহঁতেও হাঁহিছিল, আৰু মই কান্দিলে সিহঁতেও কান্দিছিল। কৈশোৰ পাৰ হৈ যৌৱন প্ৰাপ্ত হোৱালৈ মই বহুতক লগ পালোঁ, চিনাকিও হ'লোঁ, বন্ধুত্বও হ'ল, খেলিলোঁ, ঘূৰিলোঁ, ফুৰিলোঁ, বহু কথা পাতিলোঁ, বহু ধেমালিও কৰিলোঁ। আমি হাঁহিছোঁ, আমি খেলিছোঁ, আকাশতো ভ্ৰমিছোঁ, সাগৰতো সাঁতুৰিছোঁ একেলগে। পিছে মই খেলোঁতে ভৰিৰ আঙুলিত দুখ পাই চকুৰ পানী ওলাওঁতে সিহঁতে উচুপি উঠা দেখা নাপালোঁ, ময়ো সিহঁতৰ দৰেই। ঘড়ির কাটাকেইডাল খড়কৈ ঘূৰিছে, সময়বোৰচোন কমি আহিছে, বন্ধুবোৰো দূৰলৈ আঁতৰি গ'ল, মা দেউতাওচোন দুদিনৰ আলহী হ'ল, পত্নী আৰু ল'ৰা ছোৱালী হাল মোৰ আপোনৰো আপোন হ'ল। মই কাৰোবাক চিনি পাওঁ কিবা কাৰণ থাকিলেহে, কোনোবা মোৰ আপোন হয় কিবা স্বাৰ্থ থাকিলেহে। মোৰ ল'ৰাটোৱে বিদেশত সংসাৰ কৰিছে, নাতি নাতিনীৰ মুখ মই দেখা নাই, ল'ৰাটো মোৰ বহু বছৰ অহা নাই, তাৰ সময় নাই। ছোৱালীজনীকো বহু দিনে মই দেখা নাই, তাইৰো ল'ৰাটো ডাঙৰ হ'ল। ককাৰ ঘৰলৈ যাওঁ বুলি কোৱা তাৰ মুখৰ পৰা মই কেতিয়াও শুনা নাই। বৃহৎ দালানটোৰ নিজম কোঠাটোৰ শীতেলিত পৰি ভাবিছো মই, জীৱন মানেনো কি? নহয় জানো, অলপ বতাহ, অলপ উশাহ, অলপ পানী আৰু শেষত মাটি, অলপ পোহৰ, অলপ আন্ধাৰ, কিছুমান চিনাকি মাত, কিছুমান আপোন হাত, কিছুমান সদয় চকু আৰু কিছুমান বহল বুকু। ঘন হৈ অহা উশাহবোৰৰ শেষৰ উশাহটো লোৱাৰ পিছত এন্ধাৰ পৃথিৱীখনত থাকিব কোন মুখ চাবলৈ? মোৰ নিষ্প্ৰাণ দেহাটোলৈ গৈ চাৰিখুঁটিৰ মাজত আলফুলে খুৱাই দিয়াবোৰ জানো মোৰ আপোন হ'ব নোৱাৰে?